morning. Tomorrow the new timing. No for the breakfast. No for the dress up. For the good time marketing. At the bar with the two evening. Can you call it to a what? More hell, like, don't confusing day. হে দাদা গলে দিউতি তুমি বাৰু গলৈ যোৱা এক্সেল পকাই স্কুটি ও নব বিগুটি কিউতি তোমাৰ হাঁহিতি ডেকা বুঢ়া পাগল কৰা কি যে তোমাৰ চাৱনি মন লাগি কাৰোবাক নিদিবা সঁহাৰি হাত বগা দেহত লাগিব কলা দাগ আৱেগৰে তাৰণাত মৰম হ'ব বজপাত সংসাৰত মেলিব দাইল পনীয়া হলেও ভাত চাউলীয়া হলেও ৱেলমিজি হলে লৰা বুঢ়া কেৰা হলেও অনলি পইচা বিগ তামাচা বিগ পইচা নহলে চব চিজ পইচা বিগ তামাচা বিগ পইচা নহলে চব চিজ নকৰিবি হুলস্থুল ঠাণ্ডা ঠাণ্ডা কুল কুল ঠাণ্ডা ঠাণ্ডা কুল কুল শুনিলে সেইজনী নামটো টিঙিচকে উঠে খংটো শুনিলে সেইজনী নামটো ভাল পাং বুলি মোক ঠগিলে পায়লৰ বুঢ়াটো আজিকালি সেই গুণে ধুনীয়া ছোৱালী দেখিলে নিজে কেনে চাং চকুলে এবাৰ হাপে খুটিলে ভয় লাগে জাননে অ ৰংকিতকে সুধিবি এ বৰুৱা জীয়েকক লিখা দিবি